সমাগত অন্তিমক্ষণ অপেক্ষা বাঁধো বুধবাৰৰ সন্ধিয়ালৈ ইতিহাস গঢ়িবলৈ সাজু হৈছে ইছৰো বুধবাৰে সন্ধিয়া 5:20ৰ পৰা ইছৰোৰ লাইভ ইতিমধ্যে সকলো জল্পনা কল্পনাৰ অবসান ঘটাই ইতিহাস গঢ়িবলৈ সাজু হৈছে চন্দ্ৰযান 3য়ে সকলো ঠিকে থাকে থাকিলে বুধবাৰে সন্ধিয়া 6:04ত চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিব চন্দ্ৰযান 3য়ে নিৰ্দিষ্ট সময়মতে চন্দ্ৰযান চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব বুলি ঘোষণা কৰিছে শেহতীয়াকৈ ইছৰোৱে কাইলৈৰ দিনটোৰ বাবে এতিয়া অপেক্ষা কৰিছে ভাৰতবাসীৰ লগতে সমগ্ৰ বিশ্বৰ প্ৰপালচৰ মডিউলটো चंद्र की कक्षा में घूमता रहेगा और साथ में उसके साथ जो लैंडर मॉड्यूल है जिसको कि हम सॉफ्ट लैंडिंग कराने की कोशिश कर रहे हैं तो वह 17 अगस्त को लगभग 157/167 किलोमीटर की कक्षा में था वह अभी 113/113 की ऑर्बिट में घूम रहा है और उसको 100/30 किलोमीटर की ऑर्बिट में जाने के बाद 23 अगस्त को 30 किलोमीटर की ऊंचाई से वह नीचे की ओर प्रयाण करेगा ইছৰোৰ তথ্য অনুসৰি লেণ্ডিঙৰ প্ৰক্ৰিয়া 23 আগষ্টৰ সন্ধিয়া 5:45ত 4টা পৰ্যায়ত সম্পন্ন হ'ব ইয়াত ৰাফ ব্ৰেকিং ফেজ এল্টিটিউড হোল্ড ফেজ ফাইন ব্ৰেকিং ফেজ আৰু টাৰ্মিনেল ডিচেণ্ট ফেজ অতিক্ৰম কৰি চন্দ্ৰৰ বুকুত নামিব লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান লেণ্ডিঙৰ এই অন্তিম 15 মিনিটেই হ'ব অতিকৈ ৰোমাঞ্চকৰ মুহূৰ্ত লেণ্ডাৰৰ লেণ্ডিঙৰ প্ৰথম পৰ্যায় হ'ব 690 ছেকেণ্ডৰ ৰাফ ব্ৰেকিং এই পৰ্যায়ত লেণ্ডাৰে প্ৰায় 1.68 কিলোমিটাৰ প্ৰতি ছেকেণ্ডৰ গতিৰে যাত্ৰা আৰম্ভ কৰি ৰাফ কৰিব 358 মিটাৰ প্ৰতি ছেকেণ্ডত লেণ্ডাৰৰ গতি ৰাফ কৰাৰ বাবে ফায়াৰ কৰা হ'ব 400 নিউটনৰ 4টা ইঞ্জিন মহাকাশযানখনে 690 ছেকেণ্ডত প্ৰায় 745 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব য'ত ইয়াৰ উচ্চতা থাকিব চন্দ্ৰপৃষ্ঠৰ পৰা কেৱল 7.4 কিলোমিটাৰ ইয়াৰ পিছত দ্বিতীয় এল্টিটিউড হোল্ডিং ফেজ আৰু তৃতীয় ফাইন ব্ৰেকিং ফেজ অতিক্ৰম কৰাৰ পিছতে সেই ঐতিহাসিক ক্ষণৰ সন্মুখীন হ'ব লেণ্ডাৰ আৰু ৰোভাৰ পুৰে জো কমাণ্ড হেৱ ইয়াহে জো আমাৰ বাইলালু আৰ্থ ষ্টেচন হেৱাছে আপলোড কৰ দেংগে লেণ্ডাৰ মডিউল কে অন্দৰ और उसके बाद जो लैंडर मॉड्यूल की हेल्थ चेकिंग टेलीमेट्री और चंद्र में जो स्थिति है उसको सबको ध्यान में रखते हुए लगभग 2 घंटे पहले हम ये निर्णय लेंगे कि उस दिन चंद्र पे उतरण करना ठीक रहेगा कि नहीं रहेगा तो अगर मेरे ख्याल से कोई और मुश्किल तो आने वाली है नहीं और हम पूर्णतया 23 अगस्त को ही चंद्र पे उतरने का प्रयास करेंगे बट अगर कोई हमको ऐसा कुछ ऐसा आपत्तिजनक लगता है तो हम लैंडिंग को पोस्टपोन करके 27 अगस्त को करेंगे ইতিমধ্যে ইছৰোৱে আৰম্ভ কৰিছে চন্দ্ৰযানৰ নিশ্চিত লক্ষ্যৰ গতি চন্দ্ৰপৃষ্ঠৰ পৰা মাত্ৰ 150 মিটাৰ উচ্চতাৰ পৰা সফট লেণ্ডিঙৰ টার্গেট কৰিব ইছৰোৰ বিজ্ঞানীসকলে এই মুহূৰ্তলৈকে সকলো কাৰিকৰী কৌশল অটুট আছে বুলি উল্লেখ কৰি ইছৰোৰ বিজ্ঞানীসকলে আশা কৰিছে কাইলৈ সন্ধিয়া সফলতাৰে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব চন্দ্ৰযান 3য়ে ইতিহাস গঢ়িব ভাৰতে News Desk, News 18, Ahmedabad.